নমস্কাৰ সকলোলৈকে সাদৰ সম্ভাষণ জনাই আজি পুনৰ এটি স্বৰচিত কবিতা আগবঢ়াইছোঁ। কবিতাৰ শিৰোনাম এযোৰ বগা সাজ। এযোৰ বগা সাজ, সাজযোৰেই তোমাৰ পৰিচয়। তুমি যে সতী, তুমি যে সাধ্যী, তুমি যে শান্তিৰ প্ৰতীক। তোমাৰ সাজযোৰেই তোমাৰ পৰিচয়। তুমি যে শুদ্ধ, তুমি যে দাসত্বৰ পৰা চিৰমুক্ত। এযোৰ বগা সাজ বৰ পবিত্ৰ, পৰিবেষ্টিত কোলাহলৰ আবেষ্টনীয়ে কৰিব নোৱাৰে তোমাক ত্ৰস্ত। তুমি যে মুক্ত, পৰাধীনতাৰ শিকলিডালৰ বান্ধোন চিৰমুক্ত, আজীৱন অন্তৰ শুদ্ধ। তুমি মহান, চিৰ নতুন তোমাৰ ব্যক্তিত্ব, ৰং তুলিকাবিহীন তোমাৰ জীৱন, তথাপি কদাপি নোহোৱা পথভ্ৰষ্ট। হে স্বচ্ছ বগা সাজ, তোমাক প্ৰণাম। দাসত্বৰ পৰাধীনতাৰ পৰা তুমি সৰ্বদা মুক্ত, কলুষতাই কৰিব নোৱাৰে গ্ৰাস। তুমি যে স্বচ্ছ স্ফটিক শুভ্ৰ, পবিত্ৰতাৰ প্ৰতীক তুমি শান্তিৰ বস্ত্ৰ।